Good evening, I am Nancy Tuboy and you are watching any Premier English News Special Bulletin. In details, there is an outcry in Arlongpira village under Koilamati of Bokasan when people's health starts deteriorating due to eating crispy biscuits with tea in the house of a person from the village itself. People started complaining of stomach pain, vomiting and diarrhea. An 8-year-old girl dies in this food poisoning. More than 50 people suffering from poisoning have been admitted to Bokasan Civil Hospital, out of which 2 were admitted to a private nursing home in Dimapur in the neighboring state due to their critical condition. Bokasan's Karbi Anglong Autonomous Council member, Mr. Pavitra Rompi, attends Bokasan Hospital and takes cognizance of the situation, as well as assures that a proper investigation will be conducted into the matter. Hi. Kali Koilamati hoise ghotonatu. Koilamati apunar ki asile gaonkhon Koilamati Arlongpira. Arlongpira gaonot hoise. Kali mane tat manu expire hoisile. To expire honte mane manu bulake ahunte biscuit loi jai. আর হেই বিস্কুট খিনি মানে তাতে খাই প্রায় 2-3 ঘন্টা মানর পাছত মানে রিয়াকশন হব ধরিলে পেট কামুরিছে কারবার পেট পাইখানা হইছে বমি হইছে এনেকা ধরনো হইছে তারসতে এইটু আজি কালি 8 জন মানু ইয়াত হসপিটালত অনা হল আর আজি আকো কালি রাতি আর আজি প্রায় 20 জন মানু ইয়াত আহিছে গতিকে এটা মই চাইছো বাকি সব ঠিকই আছে হল ইমপ্রুভমেন্ট হইছে বিস্কুট খোৱাৰ কাৰণে হৈছে এইটো কোনোবাজন ঢুকাইছে বুলি গম পাইছো এই বিষয় হয় হয় বিস্কুট খোৱাৰ পাছত লগে লগে 8 বছৰীয়া ছোৱালীজনীও এক্সপায়াৰ্ড হৈ গ'ল বিস্কুট খোৱাৰ পাছতে হৈছে আৰু গোটেই পেচেণ্ট কি বোকাজনতে আছে না আৰু বেলেগ জায়গাত আছে ডিমাপুৰত দুজন আছে আৰু বোকাজাল বাকি বোকাজনতে আছে বহুত ডিমাপুৰত কোৱাজন বহুত বেছি সিৰিয়াছ নেকি হয় তেওঁলোকৰ বহুত সিৰিয়াছ এটা ইমপ্ৰুভমেন্ট হৈছে মই খবৰ লৈছো ৰাতিপুৱা আপোনাৰ চৰকাৰৰ ফালৰ কিবা হয় হয় ইয়াত আমি ডক্টৰৰ লগতো কথা পাতিছোঁ আৰু অলৰেডি আমি মেজিষ্ট্ৰেট আৰু পুলিচক জনোৱা হৈছে তেওঁলোকে এনকোৱাৰি কৰি আছে আৰু বিস্কুট ক'ৰ পৰা কিনিছিলে ক'ত ফেক্টৰী ক'ৰ গোটেই বস্তুখিনি চোৱা চিতা কৰি আছে মই অলৰেডি যোগাযোগ ৰাখিছোঁ এছ টি অ' চিভিলৰ লগতো যোগাযোগ ৰাখিছোঁ আৰু এতিয়া ইয়াত যিখিনি চিৰিয়াছ আছে চিৰিয়াছ পেচেণ্টখিনি আমি ডিফুলৈ লৈ যোৱাৰ ব্যৱস্থা কৰিছোঁ আৰু যিখিনি ইয়াতে যদি ভাল হৈ যাব তেওঁলোকক আকৌ ঘৰলৈ পঠিয়াই দিয়াৰ ব্যৱস্থা কৰা হৈছে পৰহি দিনাখন ছোৱালী এজনী মৰিছিলে আমাৰ গাঁৱত তাত মানুহ বহুত গেডাৰিং হৈছিলে আৰু গেডাৰিং হোৱা মানুহখিনিয়ে কিছুমানে বিস্কুট লৈ আহিছে কিছুমানে চাউল পাতি দিছে কিছুমানে টকা পইচাও দিছে তেনেকৈ সাহাৰ্য দিছে তাৰপিছত বিস্কুট খোৱাবিলাকে অসুস্থ হৈছে বুলি খবৰ পাইছিলোঁ তাৰপিছত সিহঁতৰ পৰিয়ালৰে মানুহ প্ৰায় ডিফুৰ পৰা আহিছে তাৰপিছত জপৰাজান বালিপথাৰৰ পৰা আহিছে তেওঁলোকে গোটেইখিনি অসুস্থ হৈছে কিমানমান মানুহ অসুস্থ হৈছে এনেকৈ প্ৰথমতে 4-5 জনমান হৈছিলে তাৰপিছত এতিয়া যোৱাকালি ৰাতি ছোৱালী এজনী ঢুকালে মাহুন টেৰাং পি বুলি বিদা টেৰাঙৰ ছোৱালী তাৰপিছত লগে লগে যে ফুড পয়নিং বুলি মানুহবিলাকে এনেকৈ খবৰ পালে তাৰপিছত ৰাতি ৰাতিয়ে আৰু 3-4 জনমান মানুহ ইয়াতে আছে তেওঁলোকে ল'ৰা 2জনটো আৰু চিৰিয়াছ হৈ আছে আৰু লগে লগে বোকাজানত আনিলে হস্পিটেলত আৰু হস্পিটেলত কিমানমান মানুহ আছে এতিয়া হস্পিটেলত 50-60 জনমান মানুহ আছে বিস্কুট খোৱাখিনি গোটেইখিনি আহিলে বিস্কুটটো ক'ৰ পৰা আনিছে আমি নাজানো কিন্তু এইটো অনুসন্ধান চলালে কিন্তু প্ৰকৃত তথ্য পাই যাব কি বিস্কুট আছে আমি খোৱাটো খাস্তা বিস্কুট আৰু খাওঁতে অলপ অলপ গোন্ধ পাইছিলে আৰু প্ৰায় মানুহবিলাকে কৈছিলে কি খাস্তা বোলে ইমান যে গোন্ধ হৈ আছে বুলি বমিটিং আৰু এনেকৈ ডিচেণ্ট্ৰি এনেকুৱা হৈছে আৰু পেট বিষাইছে